뭘 하더라니. হেৰি নহয় খুৰা, কি উখকা পাতালক শকতকৈ চকু এটা এনেকুৱা মানুহ যেন দেখিছে নেকি? ৰবা, মই মানুহ বিচাৰি ফুৰিছো। মাজনী বৰষা পৰিবা, সেইফালে নাযাবা। বৰষা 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 পৰিবা, মাজনী বৰষা বৰষা, কি কৈছো তই? ইহঁত দুটাৰ পানীৰ লগত কিবা এটা আছে বুজিছে? আগৰ বাৰৰ দৰে দুইটা একেলগে আহিছে, কথাটো কি? আৰু বেমাৰো যে একেটাই, কথাটো কি? হেৰি বৰুৱা, অকণমান খৰধৰ কৰকচোন, চাওকচোন কি হৈছে। আহা, আপোনাৰ মানে সদায় খৰধৰ সদায় মিটিং। হৰি, এইবোৰ কথা মিটিঙতকৈ ডাঙৰ, আপোনালোকে ইয়াক লৈ যাব পাৰে। যা লাহে লাহে আইজনী ৰ। অ' বৰুৱা, মোৰ ছোৱালীজনী ভাল হ'বনে বাৰু? সেইটো কথা মোক সুধিব নালাগে, ভগৱানক সোধক। আৰু এই তাইক যে বচালে সেই ল'ৰাটোক সোধক, বুজিছে? চিন্তা কৰিব নালাগে, ভাল হৈ যাব তাই। আইজনী চাওঁ এফালে, আহ আহ।